Hello, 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 hello. Hello, hello, hello. মানে ডিস্টার্ব কৰে সেইটো বস্তুৱে হেল্ল' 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 চাবা দেই হেল্ল' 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 আহিব চাবাচোন এই চাউণ্ডটোৱে ডিষ্টাৰ্ব কৰি থাকে এতিয়া ঠিকে আছে হেল্ল' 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 এভৰিৱান সকলোকে নমস্কাৰ জনাইছোঁ আৰু মই ভূপালী সন্ধ্যা মেমে আপোনালোক সকলোকে স্মাৰ্ট প্ৰেপছৰ মোৰ আন এটা নতুন লাইভ ছেশ্যনলৈ স্বাগতম জনাইছোঁ আই হোপ আপোনালোক সকলো ভালে আছে ময়ো ঠিকে ঠিকে আছোঁ আৰু আজিৰ ক্লাছত ইতিমধ্যে আপোনালোকে দেখা পাইছে মই কি লৈ আহিছোঁ ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যনৰ কিছুমান মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনছ আমাৰ বিভিন্ন ধৰণৰ সকলো ধৰণৰ এক্সামৰ বাবে ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন এটা খুবেই গুৰুত্বপূৰ্ণ টপিক হয় আৰু ইয়াতে বহুখিনি ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন সোমাই আছে তাৰেই কিছুমান বহুত বেছি ইম্পৰ্টেণ্ট পাৰ্টিকুলাৰলি ফৰ এছএছচি চিজিএল Chsl MTS যোনে দিম বুলি ভাবি আছে তেওঁলোকৰ বাবেও খুবেই বেছি গুৰুত্বপূৰ্ণ চ' এই ছেশ্যনটো আহক সকলোখিনি মোৰ জুইফুল সকলোখিনি আহক আহি চাওক
ঠিক আছে যদি সেশনটো ভাল লাগে কাইন্ডলি সেশনটো শেয়ার কৰি দিব মফিজুল বহুদিন পিছত ইয়েস বহুদিন পিছত হাই প্ৰীতি হাউ আর ইউ কাইন্ডলি শেয়ার দ্য ক্লাস এভরিবডি সো দ্যাট সকলোখিনি জুই ফুলে আহি পেলাই চাওক তেওঁলোকে হয়তো গম নাপাই কৰবাত যে কোট মই ক্লাস কৰি আছো আপোনালোকৰ সন্মুখত লাইভ আছো যে হেতু হয়তো বহুতেই গম নাপাই সো শেয়ার দ্য ক্লাস সো দ্যাট এভরিবডি নোজ এন্ড কামস এন্ড অ্যাটেন্ডস দ্য সেশন ওকে সো ওয়ান ওয়ার্ড সাবস্টিটিউশন এটা শব্দত প্ৰকাশ কৰা ইয়াৰে মই কিছুমান গুৰুত্বপূৰ্ণ কোৱেশ্চনছ আপোনালোকৰ মাজলৈ লৈ আহিছো আৰু আজিৰ সেশনটোত আপোনালোকে আনসাৰ কৰিব চাব আৰু মই গম পাম যে আপোনালোকৰ প্ৰস্তুতি এই আগন্তুক পৰীক্ষা বিলাকলে কেনেকুৱা চলিছে ঠিক আছে সো আপোনালোকে খালি আনসাৰ দিবলৈ চেষ্টা কৰিব ওকে অল ৰাইট এভৰিবডি সো উইদাউট মাচ ডিলে লেটস স্টাৰ্ট টুডেজ সেশন সো দ্য ভেৰি ফাৰ্ষ্ট question for you all. The study of language. Very easy. Let's begin with a very easy question. The study of languages. ভাষাৰ অধ্যয়নক কি বুলি কোৱা হয় ভাষাৰ অধ্যয়নক কি বুলি কোৱা হয় অপশন নম্বৰ 8 আছে ফিলোলজি অপশন নম্বৰ বি আছে এন্থ্ৰোপোলজি অপশন নম্বৰ সি আছে লেক্সিকোগ্ৰাফি এন্ড অপশন নম্বৰ ডি আছে ফিলসফি what will be the correct answer according to you guys come on tell me আৰু মোৰ যিমানখিনি জুইফুল যত আছে সকলোখিনি আহি যাও ভাল ভাল মোৰ বঢ়িয়া হাই ইকৰামুল কৃষ্ণা প্ৰীতি মফিজুল কিশোৰ মোৰ বঢ়িয়া প্ৰীতি তোমাৰ কেনে খবৰ তোমালোক সকলোৰে কেনেকুৱা খবৰ সব আহি যোৱা মই সকলোকে বহুদিন হল দেখা পোৱা নাই কোট আছা কি কৰি আছা কেনেকে ক্লাস কৰিছা কোট কি ক্লাস কৰি আছা কেনেকে প্ৰস্তুতি চলাইছা মই একো গম পোৱা নাই গতিকে সকলো জুইফুল আহি যাওক মই মোৰ টেলিগ্ৰাম চেনেল ইংলিশ উইথ সন্ধ্যাত দি থৈ দিছো লিংকটো সো জুনে জুনে হয়তো মোৰ টেলিগ্ৰাম চেনেলত আছে তেওঁলোকে সেই লিংকটোত ক্লিক কৰি পেলাই সকলোখিনি আহি যাওক ঠিক আছে অপশন নম্বৰ এ বুলি বহুতেই দিছে অপশন নম্বৰ এ বুলি বহুতেই দিছে আর ইউ গাইজ শিওর অ্যাবাউট দ্যাট philology is it the correct answer yes very good well done philology will be the correct answer anthropology নহয় lexicography নহয় philosophy নহয় আৰু এই তিনিটা এই যে নহয় এই কেটাও তো আমি জানি থব লাগিল জাস্ট আমি আনসারটো জানি থলে নহব আমি বাকি কেটাও কি হয় হে কেটাও জানিব লাগিব so let's let's go forward to the next slide হেতু হৈছে ফিলোলজি কি হয় এন্থ্ৰোপোলজি কি হয় লেক্সিকোগ্ৰাফি কি হয় ফিলসফি কি হয় এই বস্তুখিনি একবাৰ চাই লওক ঠিক আছে এই বস্তুখিনি একবাৰ চাই লওক আৰু আপোনালোকে নেক্সট লাইভ সেশনত মোৰ টেলিগ্ৰাম চেনেলত জয়েন হৈ লওক ইংলিশ উইথ সন্ধ্যা সকলোৱে মোৰ টেলিগ্ৰাম চেনেলত গৈ প্লাই জয়েন হৈ লওক তাতে মই স্মাৰ্ট প্ৰেপছৰ পৰা আমি লাইভ আহি থাকিম মই বুলিয়ে নহয় আৰু স্যাৰ আছে মেম আছে তেওঁলোক আহি থাকিব ঠিক আছে লাইভ আহি থাকিম আমি গতিকে মই ইয়াতে ইংলিশৰ যিমানখিনি সম্ভৱ আপোনালোকক বুজাম সো আপোনালোকে আহক সেশন বিলাক চাওক মোৰ টেলিগ্ৰাম চেনেলত জয়েন হওক সেই লিংকটোত ক্লিক কৰি পেলাই আপোনালোকে স্মাৰ্ট প্ৰেপছত মোৰ লাইভ সেশন বিলাক পাব সো আজিৰ পৰা সকলো মানুহে এটেন্ড কৰিব সকলোখিনি জুইফুলে আপোনালোকে এটেন্ড কৰিব ঠিক আছে অলৰাইট সো ফিলোলজি মানে হৈছে ঠিকই উত্তৰ দিছে সকলোৱে যে ষ্টাডি অফ ল্যাঙ্গুৱেজ ভাষাৰ অধ্যয়নক ফিলোলজি বুলি কোৱা হয় এন্থ্ৰোপোলজি কি হয় এন্থ্ৰোপোলজি হৈছে নৃতত্ত্ববিদ্যা নৃতত্ত্ববিদ্যাত কি হয় মানুহৰ অধ্যয়ন কৰা হয় মানুহৰ সংস্কৃতিক অধ্যয়ন কৰা হয় সোসাইটিক অধ্যয়ন কৰা হয় সমাজক অধ্যয়ন কৰা হয় আৰু মানুহ কেনেকে সেই যেনেকে আগত এপ আছিলে এপৰ পৰা কেনেকে এতিয়া হিউম্যানস হল আহি এই বস্তুখিনি গোটেইখিনি বস্তু এন্থ্ৰোপোলজিত অধ্যয়ন কৰা হয় ইটস আ হোলিস্টিক ষ্টাডি অফ হিউম্যানস ওকে লেক্সিকোগ্ৰাফি কি হয় গতিকে এইটোটো আমাৰ কাৰেক্ট আনসাৰ নহয় আমাৰ ভাষাৰ লগত জড়িতটোহে সুধিছে লেক্সিকোগ্ৰাফি মানে হৈছে দ্য আৰ্ট অৰ প্ৰসেস অফ কম্পাইলিং ডিকশনাৰী কম্পাইল কৰাটো কোৱা হৈছে লেক্সিকোগ্ৰাফি লেক্সিকো শব্দটোৰ পৰা মনত ৰাখিব ডিকশনাৰী ওকে ফিলসফি মানে কি ফিলসফি মানে হৈছে এই যে আমাৰ জীৱনৰ বাস্তবিকতা জীৱনৰ অৰ্থ বা জ্ঞান বা সত্য বা নৈতিকতা এইবোৰৰ ওপৰত যুক্তিসংগতভাৱে আলোচনা কৰা যেটো বিষয় হেতুৱে হৈছে ফিলসফি ৰাইট দ্য ষ্টাডি অফ ফান্ডামেন্টাল কোৱেশ্চনছ এবাউট লাইফ নলেজ ভ্যালুজ ৰিজন এণ্ড এক্সিস্টেন্স এনেকুৱা শব্দবিলাক যত আমি পাম হেতুৱে হৈছে ফিলসফি দৰ্শন বুজি পালো আৰ উই ডান উইথ দিস কোৱেশ্চন ধুনিয়াকে বুজি পালো Very good. Option number A is the correct answer. Let's move on to the next question. One who mediates in a deal or complex situation. Eta khub dhorok eta olopan okhubidhar sonmukhin hoise duta party ba enekwa. So majot ahi kunuba ejone deal kore. Kunuba ejone enekwa kisuman complex poristhitiৰ লগত deal kore tar mane. So এই মানুহজনক কি বুলি কোৱা হয় জুনে সেই বস্তুবিলাক সেটেল কৰিবলৈ চেষ্টা কৰে সেই পৰিস্থিতিটো মানে
ঠিক কৰিবলৈ চেষ্টা কৰে ঠিক কৰিবলৈ চেষ্টা কৰা মানুহজনক কি বুলি কোৱা হয় ইকুৱেলাইজাৰ নে সলিচিটাৰ নে পেচিফায়াৰ নে নেগোচিয়েটৰ what will be the correct answer can I see some correct answers coming very good very good I can see so many correct answers very nice well done এহে মোৰ জুইফুল এই জুইফুলখিনিলে মই ৰৈ আছিলো কিয় এই জুইফুলখিনি আহিলেই মই গম পাও কাৰেক্ট আনসাৰ্স আহিবই all right very good Madhuri Krishna and what about others অলপ ভাবিবলৈ টাইম লওক কিন্তু জলদি জলদি উত্তৰ দিয়ক সকলোৱে উত্তৰ দিয়ক okay Krishna Madhuri all right The correct answer hoise june mediate koribo chesta kore eta kothin poristiti eta settle koribo chesta kore heijon hoise negotiator yes the correct answer for this question is guys negotiator hoy okay equalizer nohoy solicitor nohoy pacifier nohoy kintu teolok no kun hoy hetu to ami sabo lagibo jie complex situation etar logot deal kore ba settle kore okay teu kwa hoy negotiate kora ba negotiator right baki kejon kun hoy let's see baki kejon kun hoy baru equalizer mane hoise a person or thing that makes things equal or balanced ji manu jijon manu equal kore hokolo bostu eta samantoral bhabe equally dekhwai die ba settle kore equally settle kore ba balance kore okay saman kore to ejon to nohoy solicitor mane hoise ejon lawyer particularly june legal advice die okay মানে legal advice দিয়ে কাক নিজৰ ক্লায়েন্টক right নিজৰ ক্লায়েন্টক and prepares legal documents আৰু legal document কিছুমানো prepare কৰে তেওঁক কোৱা হয় solicitor শব্দটোৰ লগত directly আমি legal শব্দৰ ব্যৱহাৰ কৰিম legal তাৰ পিছত pacifier এনেকুৱা ধৰণৰ question আহিব পাৰে গটিকে প্ৰত্যেকটো one word substitution আপোনালোকে চাওক যে pacifier কাক কোৱা হয় solicitor কাক কোৱা হয় equalizer কাক কোৱা হয় negotiator কাক কোৱা হয় pacifier মানে কোন pacify কৰা মানে কি শান্ত কৰা pacifier মানে হৈছে এজন এনেকুৱা মানুহ যিয়ে বা এটা এনেকুৱা মানুহ হ'ব পাৰে এজন বা এটা বস্তু হ'ব পাৰে যিটোৱে শান্ত কৰে কাক conflicts কাজিয়া পেছাল বা agitation খঙা খঙি এইবোৰক শান্ত কৰে সেইটো কোৱা হয় pacifier ওকে হেয়া মানুহ হ'ব পাৰে নাইবা কিবা বস্তু হ'ব পাৰে বুজি পালো সো এইজন নহয় এইজন আৰু এইজন একে নেকি বুলি ভাবিব এতিয়া কিন্তু নহয় negotiator মানে এজন মানুহে যিজনে আলোচনা কৰে আৰু settle কৰে and settles matters between parties দুটা পাৰ্টিৰ মাজত ধৰি লওক কাজিয়া লাগিছে তো তেওঁলোকৰ মাজত সেই পৰিস্থিতিটো কোনে settle কোনে কৰিব ঠিক কোনে কৰিব শান্ত নকৰে ঠিক কোনে কৰিব negotiator জনে negotiate কৰিব but pacifier can either be a person or can be a thing বুজি পাইছো বুজি পালো ইকৰামুল very good yet to a to no hoy but d hobo is the correct answer negotiator moving on to your next question a person who pretends to be morally better than others etu to ekebare sohoj apnaloke nichhoy janibo daily conversation to apnaloke jetia daily use kori thake daily conversation to apnaloke etu shobdo bebohar kore so kun hobo pare enekwa ejon manu jie kebol noitik ba mane নীতিত থকাৰ নাটক হে কৰে কিন্তু আসলতে নীতিত নাথাকে ওকে নিজে খুব নৈতিক বুলি দেখাইহে থাকে মানুহক কিন্তু আসলতে তেও নহয় আসলতে তেও ফোপোলা তো তেনেকুৱা মানুহক আমি কি বুলি কম ফিলান্থ্ৰপিষ্ট বুলি কম নে হিপোক্ৰিট বুলি কম নে অলট্ৰুইষ্ট বুলি কম নে নাৰ্সিসিষ্ট বুলি কম what will be the correct answer চলো correct answer চাও মই দিব পাৰিবনে কোনোবাই correct answer কৃষ্ণা মাধুৰী ওকে answer di thakok correct how নহওক হেতু এটু সেশনত ডিটারমাইন নহয় ওকে এটু সেশনে হেতু ডিটারমাইন নকৰে এটু সেশনে হেতু ডিসাইড নকৰে ওকে correct হয়নে নহয় হেতু বাদ খালি উত্তৰ দিয়ক ভুলে শুদ্ধই উত্তৰ দিয়ক পিছত আপোনালোকে পৰীক্ষাত যাতে খালি শুদ্ধটো লিখিব পাৰে তাৰ বাবে এতিয়া ভুল হওক শুদ্ধ হওক খালি উত্তৰ দিয়ক কি হ'ব পাৰে correct answer very good answer ahi ase very nice well done Okay,
ভেৰি গুড সো যেতিয়া মই সবকে কৈ দিলো যে এটা এনেকুৱা শব্দ যেটো আপোনালোকে ডেইলি কনভাৰসেশনত ব্যৱহাৰ কৰে বহুতে হয়তো ফিলেন্থ্ৰপিষ্ট শব্দটো নিজৰ কনভাৰসেশনত ব্যৱহাৰ নকৰে ৰাইট অল্ট্ৰুইষ্ট বা নাৰ্সিসিষ্ট এবিলাক শব্দ ব্যৱহাৰ নকৰে কিন্তু এটা শব্দ তেওঁলোকে কৰে হিপোক্ৰেট কেনে যে হিপোক্ৰেট এটো নিজে নিজে বেলেগৰ কথা কলে তেনেকুৱাকে আকৌ নিজে হেতু কাম কৰে গটিকে আনৰ আগত মানে মৰেলি খুব কাৰেক্ট হৈ থকাৰ এক্টিং কৰে মানে নীতিগতভাৱে খুব যেন শুদ্ধ মানুহজন কিন্তু নিজেই ফোপলা নিজে মানুহজন আকৌ কিন্তু নিজেই মানে তেনেকুৱা ফুল কাম কৰি ফুৰে গটিকে জুনে আনক কয়ে তই বেয়া কৰিছ আকৌ নিজেই বেয়া কৰে সেইজন মানুহ কি হয় হিপোক্ৰেট হয় সো এই শব্দটো আমি প্ৰায়েই কওঁ হয় না নহয় গটিকে অপশন নম্বৰ বি উইল বি দ্য কারেক্ট আনসার কিন্তু এই ফিলেন্থ্রপিস্ট মানে কি হয় অল্ট্রুইস্ট কোন হয় নার্সিসিস্ট কোন হয় এটু একেটাও আমি চাই লও ফিলেন্থ্রপিস্ট মানে হৈছে a person who helps others by donating time money or resources for the welfare of the society mainly এইটু বস্তু মনত ৰাখিব welfare of the society সমাজৰ ভাল কৰা সমাজৰ কল্যাণৰ বাবে চিন্তা কৰা মানুহজনে হৈছে ফিলেন্থ্রপিস্ট বুলি কও আমি তেও ঠিক আছে হিপোক্ৰেট মানে তো আমি পঢ়িলুই অল্ট্ৰুইষ্ট মানে হৈছে who is selflessly concerned for the well being of others আনৰ বাবে চিন্তা কৰা আনৰ বাবে কোনো নিজৰ স্বাৰ্থ নোহোৱাকৈ ভবা বা চিন্তা কৰা কনসার্ন থাকা মানুহজনক আমি কি নাম দি কব পাৰো অল্ট্ৰুইষ্ট বুলি কব পাৰো আৰু নাৰ্সিসিষ্ট কোন হয় অল্ট্ৰুইষ্ট আৰু ফিলেন্থ্ৰপিষ্ট প্ৰায় একেই হয় ভাল ভবা আনৰ ওয়েলবিংৰ বাবে চিন্তা কৰা নাৰ্সিসিষ্ট মানে কোন হয় নাৰ্সিসিষ্ট মানে হৈছে a person who has an excessive love or admiration for themselves যিয়ে খালি নিজক লৈ ব্যস্ত নিজক খুব ভাল পায় নিজকে ইমান ভাল পায় মানে নিজেই সব নিজেই সৰ্বা এনেকুৱা ধৰণৰ এটা এটিটিউড থাকে তেওলোকৰ so they are the narcissist people বুজি পালো they are the narcissist people বুজিলু all right very good well done b সকলোৱে correct answer দিছে Moving on to the next question. আৰু যদি সেশনটো আপোনালোকৰ ভাল লাগিছে কাইন্ডলি সেশনটো এটা লাইক কৰি দিব সেশনটো শেয়াৰ কৰি দিয়ক যিমান পাৰে সিমান মোৰ জুইফুলখিনিৰ মাজত বিয় পাবলৈ চেষ্টা কৰক শেয়াৰ কৰি দিয়ক আৰু স্মাৰ্ট প্ৰেপছ আমাৰ যেটো চেনেল সেই চেনেলটো আমাৰ এটা বেবি ব্ৰাঞ্চ হয় অফ স্মাৰ্ট আইএছ গটিকে এই স্মাৰ্ট প্ৰেপছ চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব ঠিক আছে আৰু এই লাইভ সেশনবোৰৰ কাৰণে বা যিকোনো মোৰ ভিডিঅ'জ হওক এই ভিডিঅ'জবোৰৰ কাৰণে আপোনালোকে বেল নটিফিকেশন যেটো আইকন হেতু অন কৰি থব ঠিক আছে notification on কৰি থৈ দিব next question a person who believes that pleasure is the highest good so এজন এনেকুৱা মানুহ যিয়ে বিশ্বাস কৰে যে জীৱনত সুখেই সকলো pleasure সব বস্তুতে প্লেজার লাগে খালি সুখ লাগে তাৰ মানে তেনেকুৱা মানুহক কি বুলি কোৱা হয় এপিকিয় হেডনিষ্ট মিসোগেমিষ্ট নে এইস্থেট what will be the correct answer আৰু এইবিলাক বস্তুৰ কাৰণে আমাৰ vocabulary বহুত ভাল হ'ব লাগে সো ইয়াতে পোৱা যিমান কিটা শব্দ আছে এখন কপি লগ পেন লগ আৰু নোট ডাউন কৰি গৈ থাকক পিডিএফ ৰ লিংক ডেসক্ৰিপচন বক্সত দিয়া যাব কমেন্ট সেকশনত দিয়া যাব তাৰ পৰা পিডিএফ টো ডাউনলোড কৰি পিডিএফ ৰ পৰা গুটেইখিনি নিজে লিখি লব ঠিক আছে what will be the correct answer চাওচোন মই correct answer কাৰ আহে জুইফুলখিনি কি হল জোশ আছে না নাই জোশ নাই নেকি আজি জোশ নাই নেকি কাৰু জুইফুলখিনি আহিছে কেটামান জুইফুল আহিছে বাকি কি হল সি সি বহুতে দিছে ওকে ইয়াৰ কারেক্ট আনসারটো কি হ'ব বি সি বি বহুতে দিছে সো ইয়াৰ কারেক্ট আনসারটো হৈ যাব আমাৰ হিডনেষ্ট a person who believes that pleasure is the highest good যি মানুহে বিশ্বাস কৰে যে জীৱনত সুখেই সৰ্বোচ্চ সুখেই সবচে ওপৰত বুলি জুনে অনলি সুখৰ ওপৰতে বিশ্বাস কৰে তেওঁক আমি হিডনিষ্ট বুলি কও কিন্তু এটা এপিকিয়ৰ মানে কি মিসোগেমিষ্ট মানে কি আৰু এইস্থেট মানে কি আমি একবাৰ চাই লও ঠিক আছে এপিকিয়ৰ মানে হৈছে a person who enjoys fine food and drink যিয়ে খুব ভাল খাদ্য ভাল ড্ৰিংক কৰি ভাল পায় তেও কোৱা হয় এপিকিয়ৰ হিডনিষ্ট মানে আমি গমেই পালো যাৰ মোষ্ট ইম্পৰ্টেন্ট গোল অফ লাইফ ইজ pleasure যিয়ে কেৱল সুখৰ ওপৰত বিশ্বাস কৰে যাৰ
জীৱনৰ উদ্দেশ্যই হ'ল যে মই সুখ ভোগ কৰিম বুজি পাইছো মিছগেমিষ্ট মানে কোন বাৰু মিছগেমিষ্ট মানে হৈছে যি মানুহে বিয়া বাৰু বেয়া পায় যি মানুহে বিয়া হ'ব নোখোজে তেওঁক আমি কি বুলি কম মিছগেমিষ্ট one who hates the concept of marriage or avoids marriage aesthete মানে কোন a person who deeply appreciates art and beauty আমি যে কওঁ aesthetics বুলি বা কি ধুনীয়া aesthetic background ন এখন কেফেত গৈছো আমি চাও কি ধুনীয়া aesthetic background কৰবাত উডেন কিবা লগোৱা আছে গ্লাছ কিবা লগোৱা আছে প্ল্যান্টস থোৱা আছে আকৌ ফটো এখন তুলিলেও আমি aesthetic হ'ব লাগিব দেই মই এনেকে ঘূৰি দিম aesthetic কে উঠাবি কিন্তু এনেকে কওঁ so what is that is art and beauty aesthete সেইজন মানুহ যিয়ে কিহক প্ৰশংসা কৰে কোনটো বস্তুক লৈ বেছি গুৰুত্ব দিয়ে আৰ্ট কলা সৌন্দৰ্য এইবোৰৰ ওপৰত বেছি গুৰুত্ব দিয়ে সেইজনক আমি aesthete বুলি কওঁ মনত ৰাখিব aesthetics আমি সবেই জানিছিলো আজি আমি aesthete কোন হয় হেতু জানিলো ঠিক আছে moving on to the next question a person who cannot make decisions easily next question to answer কি হ'ব এনেকুৱা এজন মানুহ যিয়ে সিদ্ধান্ত সহজতে ল'ব নোৱাৰে হয়তো তেওঁ টাইম লয় বা হয়তো তেওঁ নাজানে দুমুজাত পৰে যে কি কৰিম কি নকৰিম গতিকে তেনেকুৱা এজন মানুহক আমি কি বুলি কওঁ বাৰু ইন্ট্ৰোভাৰ্ট এটা শব্দত কেনেকৈ প্ৰকাশ কৰিম তেওঁক one who cannot make decisions easily introvert optimist indecisive নে realist এনেকুৱা এটা শব্দ য'ত নেকি আনসাৰটো শব্দটোতে আছে গতিকে তেহে শব্দটো কি হ'ব কক মই ইমানখিনি পৰ্যন্ত হিন্ট আপোনালোকক দি দিলো so what will be the correct answer কৃষ্ণাই হে জুই দিছে বাকিখিনিৰ জুই নাই আজি নেকি বাকিখিনিৰ জুই নাই বাকিখিনিৰ জুই নাই কি হল পৰীক্ষা অহা নাই কাৰণে পৰীক্ষা কাখত নাই কাৰণে জুই নাই হয় নাই জোশেই নাই মানে মানুহখিনিৰ a person who cannot make decisions easily কোন হ'ব পাৰে কোনে কোনে ডিসিশন লওতে পটকে লোৱা কোৱাচোন কোনে কোনে ডিসিশন লওতে টাইম বেছি নলগাই কওকচোন আপোনালোকৰ মাজত কোনে কোনে ডিসিশন পটকে ল'ব পাৰে আৰু কোনে কোনে ডিসিশন অলপ পিছত ল'ব পাৰে দেৰিকে ল'ব পাৰে কোনে ল'ব পাৰে সি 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 বুলি দিছে আছে জোশ আছে তে জোশ কোড মই দেখাই নাই মইতো দেখিব লাগিব ন মইতো দেখিব লাগিব জোশ লাগে ক্লাস বিলাকত কিয় জোশ নাই ইমান ঠাণ্ডা মুণ্ডা হৈ আছে সব বঢ়িয়া বহুতে দিছে সি ইজ ইট দ্য কাৰেক্ট আনসাৰ গৰম বেছি মেম এটু কাৰণে জুই লগাব পৰা নাই গৰম বেছি জুই লাগিবহে লাগে জুই নহয় বন জুই লাগিব লাগে গৰমত ওকে বহুতে দিছে সি লেটস সি yes the correct answer for this question is very good well done everybody that is indecisive মানে হৈছে যিয়ে সিদ্ধান্ত মানে পটকে ল'ব নোৱাৰে তৎক্ষণাত সিদ্ধান্ত ল'ব নোৱাৰে ওকে বাকি ইন্ট্ৰোভাৰ্ট মানে কি অপটিমিষ্ট মানে কোন হয় ৰিয়েলিষ্ট মানে কোন হয় আমি চাও introvert now introvert কোন হয় introvert এজন এনেকুৱা মানুহ a person who is shy যি অলপ লাজকুৰিয়া স্বভাৱৰ তাৰ মানে পটকে কাৰো লগত মিলিজুলি নাথাকে or prefers to spend time alone rather than with others বেলেগৰ লগত টাইম স্পেন্ড কৰাতকৈ নিজে অকলে থাকি ভাল পায় তেনেকুৱা মানুহক আমি introvert বুলি কওঁ ঠিক আছে এটোটো বহুতেই জানে এটো আমি ডেইলি কনভাৰসেশনতো ব্যৱহাৰ কৰো ৰাইট অপটিমিষ্ট বুলি কাক কয় যিয়ে সদায় পজিটিভ ভাবে ভৱিষ্যতে কি হয় কি হ'ব কি নহব বা যেটো হয়তো কিবা এটা বেয়া লগা সিচুৱেশন তেওঁৰ লগত হৈ আছে কিন্তু তেওঁ সদায় হোপফুল যে যি হ'ব ভাল হ'ব তাৰ মানে So a person who always expects the best to happen or sees the positive side of things ji kono bostut mane teo positive bhabe ঠিক আছে পজিটিভ থাকে হে তেনেকুৱা মানুহক অপটিমিষ্ট বুলি কও ইনডিসিসিভ মানে আমি গম পালো a person who has difficulty making decisions quickly or firmly স্থিৰ ভাবে ডিসিশন লোৱাতে অলপমান ভয় কৰে আৰু ৰিয়েলিষ্ট মানে কোন ৰিয়েলিষ্ট মানে শব্দটোতে আছে who is a real person এতিয়া real person কোন হয় who deals with situation in a real way or in a practical way বুজি পাইছো so realist মানে a person who accepts যিয়ে গ্ৰহণ কৰে যে এটো বস্তু জেনেকুৱা হয় এই পৰিস্থিতিটো জেনেকুৱা হয় মই তেনেকে accept কৰিলম ঠিক আছে and deals with situations as they are not as they wish them to be নিজে ইচ্ছা কৰা মতে সিচুৱেশন বনাব ইচ্ছা নকৰে সিচুৱেশন তো জেনেকুৱা হেতুৰ মতে ডিল কৰে জেনেকে ফৰ এক্সাম্পল মই যদি এটা উদাহৰণ দিও এই যে আমাৰ কিছুমান পেৰেন্টসে ভাবে যে আমাৰ লৰা বা ছোৱালীজনীয়ে ভালকে হিয়তে ইমান উৎপাত কৰে দুই কোপ লগাই দিও বুলি ইমিডিয়েট হেই বাচ্চাটোৰ পৰা হেই লৰা বা ছোৱালীজনীৰ পৰা হেই শিশুটোৰ পৰা এটা ইমিডিয়েট ৰেসপন্স ইমিডিয়েট ডিসিপ্লিন এটা এক্সপেক্ট কৰে কিন্তু আসলতে তেনেকুৱা হ'ব জানো ৰিয়েল পেৰেন্ট এজনে কি কৰিব নাই শিশু সৰুতে উৎপতিয়া হয়ে তাক মই কেনেকে শুধৰাব পাৰো ৰিয়েল ওয়েট এটা প্ৰ্যাকটিক্যাল ওয়েট মই হেতুৰ লগত ডিল কৰিম আৰু হেই পেৰেন্ট জনে জানিব
সেই পেৰেণ্টজনে জানিব যে মই যদি তাক 2 কোপ লগাও ন ইমিডিয়েট মই তাৰ পৰা ডিসিপ্লিন নাপাও ডিসিপ্লিন এটা লাহে লাহে অহা বস্তু ৰাইট গতিকে that is what a real parent is কিন্তু এনে পেৰেণ্টে কি কৰিব 2 কোপ লগাই দিও চাও তই আজি পাই এইটো কৰিবিনে শিশুটোৱে ভয়ত কৰিম বুলি ক'ব কিন্তু আসলতে হি কৰিব জানো তেনেকুৱা হয়তো নকৰিব গতিকে ৰিয়েলিষ্ট কোন যিয়ে গম পাই যে এইটো সিচুৱেচন এনেকুৱা এইটো সিচুৱেচনত এনেকুৱাই হ'ব গতিকে মই এজ ইট ইজ ইন আ প্ৰেক্টিকেল ৱে মই হেতুৰ লগত ডিল কৰিম বুজি পাইছো হেতুৰ লগত মই যুজিম বা হেতুৰ লগত মই হেতু ঠিক কৰিম মই বুজি পাইছো সো দ্যাট ইজ আ ৰিয়েলিষ্ট পাৰসন বুজি পালুনে হৈ গল Moving on to the next question. এই শব্দবিলাক কিন্তু জানি থব দে শব্দৰ সমাহাৰ একদম মূৰত থাকিব লাগিব সকলো শব্দ Next, someone who is reserved and shy. এই অলপ আগতে আমি পঢ়িলো যি মানুহ অলপ লাজকুৰিয়া বা অলপ ৰিজাৰ্ভড থাকে মানে কাৰো লগত কথা সথা নাপাতে এনেকুৱা ধৰণৰ সো এই মানুহক কি বুলি কোৱা হয় ইন্ট্ৰোভাৰ্ট এক্সট্ৰোভাৰ্ট সাবভাৰ্ট পাৰভাৰ্ট what will be the correct answer আৰু এই গুটেই কেটাৰে অৰ্থ কি হয় আমি হেতু চাম প্ৰথমতে আপোনালোকে কৈ লওক মোক আনসাৰটো দি লওক কি হ'ব কাৰেক্ট আনসাৰ কি হ'ব কারেক্ট আনসার জুইফুলখিনি মোৰ জুইফুল তোমালোক সকলো আৰু তোমালোকৰ যদি জোশ নাথাকে এই জুই মেমৰ কেনেকে জোশ থাকিব ৰাইট এ বহুতে দি আছে বহুতে এ দি আছে বহুতে এ দি আছে ওকে চাও yes ইয়াতে একো বেলেগ ভাবিবলগীয়া কথাই নাই ইন্ট্ৰোভাৰ্ট will be the correct answer right introvert extrovert মানে কোন জুনে মিলি জুলি থাকিব বিচাৰে সকলোৰে লগত ফ্ৰেন্ডলি খুব মানে আউটগোয়িং এনেকুৱা ধৰণৰ ওকে সো বাকি কেটা কি হয় এক্সট্ৰোভাৰ্ট কোন হয় সাবভাৰ্ট কোন হয় পারভার্ট কোন হয় লেটস সি Introvert মানে a person who tends to be quiet and focused inwardly often preferring solitude solitude মানে অকলশৰীয়া দে অকলে থকা পৰিস্থিতিটো হেতু কোৱা হয় solitude মনত ৰাখিব এটো এটা synonym antonym এবিলাকৰ লগত জড়িত এটা vocab শব্দ গতিকে vocab টো অলপমান ইমপ্ৰুভ কৰক extrovert মানে কোন a person who is outgoing sociable and energized by being around others মানে আনৰ লগত থাকি ভাল পায় সবৰে লগত মিলি জুলি ফুৰ্তি সুৰ্তি কৰি থাকি ভাল পায় that is an extrovert খোলা খুলি মানুহ মানে ইন্ট্ৰোভাৰ্টৰ অপোজিট এক্সট্ৰোভাৰ্ট হ'ব দেই সাবভাৰ্ট মানে কোন সাবভাৰ্ট মানে তো সিক্ৰেটলি আন্ডাৰমাইন অৰ ওভাৰথ্ৰো আ সিস্টেম অথৰিটি অৰ বিলিফ কিবা এটা বিশ্বাস নাইবা কিবা এটা সিস্টেম ৰাজনৈতিক কিবা এটা ব্যৱস্থা সেই ৰাজনৈতিক ব্যৱস্থাটোক ধ্বংস কৰাৰ জনে চেষ্টা চলাই জনে ধ্বংস কৰিব বিচাৰে সেইজন মানুহক সাবভাৰ্ট বুলি কোৱা হয় দেই মনত ৰাখিব subvert next pervert কোন হয় a person whose behavior is considered morally or sexually abnormal ঠিক আছে মানে বিকৃত মানসিকতাৰ ব্যক্তি কেনেকুৱা হ'ব খুব জঘন্য ৰাইট এই যে ৰাস্তাই পালে যিবিলাক মানুহে কাৰবাক জুকাব খোজে ছোৱালী এজনী আগেৰে যাব নোৱাৰে ছোৱালীজনীক জুকাই এই এনেকুৱা মানুহবিলাকক কি বুলি কোৱা হয় পারভার্ট বুলি কোৱা হয় মানে হিন্দীত এটা শব্দ আছে যে এটাই শব্দ আছে দ্যাট ইজ থৰকি বুলি যে কয় যে সেইটো শব্দ ইয়াতে পারভার্টৰ অৰ্থ সেইটো বুজি পালো সো দিস ইজ introvert এই কোৱেশ্চনটোৰ আনসাৰ হ'ব introvert যি ৰিজাৰ্ভড থাকে আৰু যাৰ অলপমান শাইনেস মানে লাজ কৰিয়া স্বভাৱৰ যি বুজি পালো ডান Next question. A person who supports equal rights for women. এটো বহুতেই জানিব এইখিনি ছোৱালীখিনিয়ে মোক আনসাৰ দিব লাগে ছোৱালীখিনি নহয় বুলি নহয় লৰাখিনিয়ে লৰা ছোৱালী সকলোৱে মিলি এটো আনসাৰ দিব লাগে because this term is very important in modern times okay so feminist chauvinist sadist egoist কোনটো হ'ব পাৰে এটো correct answer এটো ইয়াৰ correct answer come on tell me the correct answer everybody out there সকলোৱে answer দিবলৈ চেষ্টা কৰক সকলোৱে দিলীপ a বাকিখিনি কৃষ্ণা a আৰু what about others বাকি আৰু মই দেখা পাম নে কাৰোবাৰ কমেন্ট কাৰোবাৰ answer দেখা পাম চাই আছো মই কোনে কোনে কারেক্ট আনসার দিব কারেক্ট আনসার বুলি নহয় আনসার দিলেই হল মাধুৰী ওকে আৰু মফিজুল ওকে আৰু কেৱল 4টা কমেন্ট দিলেই হয় নেকি কেৱল 4টা আনসার দিলেই হয় নেকি ওকে ইকৰামুল all right Very good. The correct answer is feminist. Right?
Feminist মানে কি? এনেকুৱা এজন মানুহ. Feminist মানে it's not only a female. Feminist মানে এগৰাকী মহিলা মানুহেই নহয়. Feminist can be a man as well as a woman. Okay? এজন মতা মানুহো পুৰুষো হ'ব পাৰে feminist, মহিলাও হ'ব পাৰে feminist. Feminism is a concept. Feminism এটা idea. Okay? For good. To bring changes in women's life. মহিলা মানুহৰ আগৰ পৰাই বহুত শোষণ চলিছে ৰাইট সো এই মহিলাৰ বাবে চিন্তা কৰা মহিলাৰ সম অধিকাৰৰ বাবে চিন্তা কৰা যেটো কনসেপ্ট হেতুৱে হৈছে ফেমিনিজম যেটোক লৈ পেলাই বহুতে জিটি কথা কৈ থাকে এই জিটি কথাবিলাকক বাদ দি অলপমান এই বস্তুবিলাকৰ ফালে আহিলে ভাল মই বহুতকে দেখো ও আপুনি ফেমিনিজমৰ সাপোৰ্টাৰ নেকি ও আপুনি ফেমিনিষ্ট নেকি মতা মানুহে কয় মই ফেমিনিষ্ট নহয় দে ছোৱালী মানুহে ফেমিনিষ্ট ছোৱালী মানুহ নহয় ইটস এ কনসেপ্ট আৰু যদি আপোনালোকে হেখিনিও না জানে তেতিয়া হলে কিন্তু আপোনালোকে বহুত ডাঙৰ ভুল কৰি আছে বা বহুত ডাঙৰ এটা মানে মূৰ্খ সাৰ্কেলৰ লগত আছে ফেমিনিজম is a concept যেটো কনসেপ্ট আমাৰ মতা মানুহৰো থাকে পুৰুষৰো থাকে মহিলাৰো থাকে যিয়ে কাৰোবাৰ অধিকাৰ বাবে ফাইট কৰিব পাৰে তেহে আসল মানুহ ৰাইট এতিয়া মহিলাৰ অধিকাৰ বাবে মহিলাই বেছিকে কয় হেইবাবে মহিলাই যে ফেমিনিষ্ট হেতু নহয় কিন্তু ওকে ফেমিনিষ্ট মানে হৈছে মহিলাৰ সম অধিকাৰক সাপোৰ্ট কৰা সম অধিকাৰ মহিলায়ও যে সমান অধিকাৰ আৰু অপৰচুনিটি সুবিধা পাব লাগে হেই কনসেপ্টক সাপোৰ্ট জুনে কৰে হেজনে হৈছে ফেমিনিষ্ট মনত ৰাখিব এটো কথা শভিনিষ্ট মানে কোন স্যাডিষ্ট মানে কোন আৰু ইগোইষ্ট মানে কোন লেটস লাৰ্ন Sao, এই তিনিটা শব্দৰ অৰ্থ কি Chauvinist মানে হৈছে a person with excessive or blind loyalty to their own group often showing prejudice against others for example male chauvinism বা chauvinist so ইয়াতে chauvinist মানে এনেকুৱা এজন মানুহ যিয়ে কেৱল নিজৰ শ্ৰেণীটোকহে গুৰুত্ব দিয়ে তাৰ মানে এতিয়া ধৰি ললো পুৰুষ আৰু মহিলা কিছুমান পুৰুষ আছে বহুত ভাল বহুত জেন্টলম্যান বুলি ক'ব পাৰি তেওঁলোকে কি কৰে তেওঁলোকে মহিলা মানুহক পুৰুষক কেনেকে ট্ৰিট কৰিব লাগে সকলোখিনি জানে ঠিক আছে আৰু তেওঁলোকে কেৱল এজন পুৰুষে যেতিয়া কেৱল এটু ভাবি নাথাকে যে যেতিয়া এটু ভাবি থাকে যে আমাৰ মতা মানুহৰ যেটো গ্ৰুপ ন মতা মানুহৰ যেটো জাতি ন এটুৱে সবচে ওপৰত এই কি মাইকি মানুহ এনেকুৱা সো এইটো প্ৰেজুডিস যেতিয়া নিজৰ শ্ৰেণীটোক সবচে ওপৰত মানুহ তেতিয়া আনৰ শ্ৰেণীটোক অলৰেডি হেট কৰাৰ নিচিনা হয় বুজি পাইছুনে এই আমি হিহততকৈ ওপৰত কিন্তু কিছুমান পুৰুষ এনেকুৱাও আছে আজিৰ দিনত gentlemen they are so gentle and pure যে তেওঁলোকে কোনো ধৰণৰ এনেকুৱা মেন্টালিটি নাৰাখে they are not at all chauvinist হিহতে নাভাবে যে আমাৰ শ্ৰেণীটো সবচে ওপৰত আমি সব একেই এই বুলি ভাবে they are so grounded they are so down to earth ঠিক আছে and they are the real gentlemen okay and this world needs more men like them আৰু ফৰ এক্সাম্পল মেল শভিনিষ্ট এটো শব্দ নিশ্চয় আপোনালোকে বহুত কৰবাত শুনিছে মেল শভিনিষ্ট মানে এটা মেল শভিনিজম বুলি থাকে আমি মতা মানুহ আমি পুৰুষ জাতিটো সবচে ওপৰত এইটো জুনে কেৱল নিজৰ জাতিটোক নিজৰ শ্ৰেণীটোকহে চিনি পায় আৰু সবচে ওপৰত ৰাখে স্যাডিষ্ট মানে কোন স্যাডিষ্ট এটো শব্দৰ অৰ্থ হৈছে যিয়ে আনক দুখ দি ভাল পায় নিজে এনজয় কৰে এটো তাৰ এনেকুৱা হাৰ্ট হৈছে গতিকে মোৰ কিমান ফুৰ্তি লাগিছে এইটো হৈছে স্যাডিষ্ট A person who enjoys inflicting pain or suffering on others. Egoist mane kun? A person who is overly self-centered and concerned only with their own interest. Kebol nijok ki lage, more faida hoise, more lav hoise, hoi goise. Baki kar ki hoise, more dorkar nai. So that is the ego. Buji paisu? Ego সকলোৰে থাকে যদি ethical termsত আমি চাও ego সকলোৰে থাকে but bad ego good ego এই বস্তুবিলাক অলপমান ডিফাৰেন্স আছে ওকে ego নহলে আমি ড্ৰাইভ নাপাও কিবা এটা কৰিবলৈ ইগোয়ে আমাক সদায় এইটো বস্তুত যা এইটো বস্তুত আগবাঢ়ি যা এনেকুৱাকে আমাক ড্ৰাইভ দিবলৈ সক্ষম হয় ইগো নাথাকিলে বেয়া কিন্তু সেই ইগোটো আমি যেটো সেন্সত লও হেতু ইগো নহয় কিন্তু ইগো মানে এই ইগোত লাগিছে এটো ইগো নহয় ইগোৰ এটা টোটালি বেলেগ মিনিং আছে এথিক্যালি ওকে কিন্তু এটো ইগোইষ্ট মানে কেৱল জুনে নিজৰ কথা ভাবি থাকে অনলি নিজৰ ইন্টাৰেষ্টৰ কথা জুনে অনলি ভাবে কিহত হৈছে ইগোইষ্ট বুজিলু ডান moving on to the next question a place where dead bodies are kept temporarily before burial এটা এনেকুৱা জায়গা যত ডেড বডিজ বিলাক বা মৰাশ বিলাক টেম্পৰাৰিলি মানে অলপ ক্ষণস্থায়ী ভাবে অলপ সময়ৰ বাবে থোৱা হয় বিফৰ বাৰিয়েল মানে হয়তো মানে তোমাৰ হয়তো জ্বলাই দিয়াৰ আগতে বা পুতি দিয়াৰ আগতে মৰাশটো
ক'ত থোৱা হয় কোনটো জেগাত থোৱা হয় টেম্পৰেৰিলি অলপ সময়ৰ বাবে ক'ত থোৱা হয় ক্ৰিমেটৰিয়াম নে গ্ৰেভিয়াৰ্ড নে মৰ্গ নে টুম what will be the correct answer ক'ব পাৰিব মই কাৰেক্ট আনসাৰ্স দেখা পামনে আনসাৰ্স দেখা পামনে কাৰেক্ট বুলি বাৰু নকও আজি আনসাৰ্স দেখা পাম কৃষ্ণা ওকে দিলীপ ফেমিনা মাধুৰী বঢ়িয়া keep answering everybody out there সকলোৱে আনসাৰ দিবলৈ চেষ্টা কৰক this is for your improvement only okay Krishna's answer change হৈ গল all right the correct answer for this question is morgot ৰাখে temporarily morgot ৰাখে মৰাহটো কিহৰ কাৰণে কিবা autopsy কৰিবলগীয়া হ'ব পাৰে কিবা টেষ্ট কৰিবলগীয়া হ'ব পাৰে right গটিকে সেই বডিটো অলপ সময়ৰ বাবে কন্টেক্ট সময়ৰ বাবে তেওঁলোকে কোট ৰাখে মৰ্গত ৰাখে বুজি পালো টুম ক্ৰিমেটৰিয়াম গ্ৰেভিয়াৰ্ড এগেটা জেগা নহয় য'ত ডেড বডিটো টেম্পৰেলি ৰাখে এগেটাটো পাৰ্মানেন্টলি হৈ যায় ওকে গতিকে এগেটাৰ অৰ্থ কি ক্ৰিমেটৰিয়াম মানে আ প্লেস where dead bodies are burned to ashes য'ত জ্বলাই দিয়া হয় গ্ৰেভিয়াৰ্ড মানে হৈছে য'ত পুতি দিয়া হয় ডেড বডিজ ইউজুৱেলি নিয়াৰ এ চাৰ্চ নেক্সট মৰ্গ মানে হৈছে আইডেন্টিফিকেশন ডেড বডিটোৰ চিনাক্তকৰণ বা অটপসিৰ কাৰণে ডেড বডিটোক মৰ্গত ৰখা হয় অলপ সময়ৰ বাবে গতিকে সেই জেগাটোক মৰ্গ বুলি কোৱা হয় আৰু টুম মানে হৈছে স্ট্ৰাকচাৰ অৰ চেম্বাৰ ফৰ বাৰিং দ্য ডেড often made of stone মানে শিলাময় বা শিলেৰে বনোৱা এটা সমাধি ৰাইট সমাধি স্থল বুলি যে আমি কওঁ সো সমাধি যেনেকে তাজমহল এটা ইন্ডিয়াৰ খুব লাৰ্জ টুম হয় না লাৰ্জেষ্ট টুম গতিকে হেইটো টুম মানে হৈছে সমাধি স্থল বুজি পালো সো আমাৰ কাৰেক্ট আনসাৰটো ইয়াতে হ'ব মৰ্গ মুভিং অন টু দ্য নেক্সট কোৱেশ্চন ওয়ান হু ষ্টাডিজ দ্য অৰিজিন এণ্ড ইভলিউশন অফ দ্য ইউনিভাৰ্স যিয়ে গোটেই বিশ্ব ব্ৰহ্মাণ্ডৰ অৰিজিন আৰু ইভলিউশনৰ কথা ষ্টাডি কৰে অধ্যয়ন কৰে বুলি কৈছে ভেৰি ইজি কওক কোনটো হ'ব ইকোলজিষ্ট এন্থ্ৰোপোলজিষ্ট কসমোলজিষ্ট নে জিঅলজিষ্ট what will be the correct answer for this particular question very easy come on everybody out there কি হ'ব পাৰে ইয়াৰ কাৰেক্ট আনসাৰ ইকৰামুল ওকে আৰু ফেমিনা কৃষ্ণা দিলীপ ওকে আৰু what about others What about others? All right, very good. Well done. The correct answer for this question is, guys, cosmologist. Cosmo বুলি যে আমি কওঁ cosmo মানে কি গোটেই দুনিয়া বিশ্ব ব্ৰহ্মাণ্ড ৰাইট সো যিয়ে কসমৰ বিষয়ে পঢ়ে গোটেই ইউনিভাৰ্সৰ অৰিজিন কোৰ পৰা আৰম্ভ হৈছে কোৰ পৰা কেনেকে কোট কি স্তৰত আহি আজিৰ বিশ্ব ব্ৰহ্মাণ্ডখন হৈ আছে এইবিলাক যোনে পঢ়ে তেওঁ কোৱা হয় কসমোলজিষ্ট এটা ইকোলজিষ্ট কিয় নহয় ইকোলজিষ্ট মানে কোন এন্থ্ৰোপোলজিষ্ট মানে কোন জিঅলজিষ্ট মানে কোন এটো আমি চাম Ecologist মানে a person who studies the relationship between living organisms and their environment. জীৱ-জন্তুৰ নিজৰ পৰিবেশৰ লগত যেটো এটা সম্পৰ্ক সেই সম্পৰ্কটোৰ বিষয়ে ইকোলজিষ্টে ষ্টাডি কৰে অধ্যয়ন কৰে এন্থ্ৰোপোলজিষ্ট এই যে আমি এন্থ্ৰোপোলজিৰ কথা পঢ়িছিলো যি এন্থ্ৰোপোলজি ষ্টাডি কৰে গোটেই হিউম্যানৰ সোসাইটি কালচাৰ অৰিজিন এইবিলাক বস্তু ইভলিউশন ডেভেলপমেন্ট এইবিলাক যোনে ষ্টাডি কৰে তেওঁ কোৱা হয় এন্থ্ৰোপোলজিষ্ট কসমোলজিষ্ট a person who studies the origin structure and evolution of the universe জিঅলজিষ্ট হৈছে কোন ভূবৈজ্ঞানিক যিয়ে পৃথিৱীৰ সারফেস হক খনিজ হক হিল হক বা ভূমিকম্প এই বস্তুবিলাকৰ ওপৰত ষ্টাডি কৰে আগ্নেয়গিৰি ভলকেনো এইবিলাকৰ ওপৰত ষ্টাডি কৰে a person who studies the earth's physical structure rocks and processes like earthquakes and volcanoes এইবিলাকৰ বিষয়ে ষ্টাডি অধ্যয়ন যোনে কৰে তেওঁ কোৱা হয় ভূবৈজ্ঞানিক বা জিঅলজিষ্ট বুজি পালো Moving on to the next question. A government ruled by a wealthy elite or the rich class. Wealthy, টকা পয়সা থকা মানুহ
টকা পইচা থকা মানুহ নাইবা ধনী মানুহে যিখন গভৰ্ণমেণ্ট যিখন চৰকাৰ বনাই তেওঁলোকক কি বুলি কোৱা হয় সেই চৰকাৰখনক কি বুলি কোৱা হয় প্লুটোক্ৰেসি এৰিষ্টক্ৰেসি বিউৰোক্ৰেসি অটোক্ৰেসি what will be the correct answer Anthropologist not only related to history, anthropology is a holistic study of human beings. বুজি পাইছো anthropology মানে হৈছে নৃতত্ত্ববিদ্যা যত গোটে মানৱ সমাজৰ সকলোখিনি অধ্যয়ন কৰা হয় মানুহৰ হাড় কেইডাল মানুহৰ স্কালটোত কিমান হাড় আছে মানুহৰ লাও খোলাটোত কিমান হাড় আছে ওকে মানুহৰ বডিত টোটালি কিমান হাড় আছে কোনডাল হাড়ক কি বুলি কোৱা হয় তাৰ পিছত মানুহৰ সোসাইটিখন কোৰ পৰা ডেভেলপ হৈছে বিভিন্ন ধৰণৰ সোসাইটি এই যে বিভিন্ন ধৰণৰ বৈবাহিক সিস্টেম ৰাইট যেনেকে পলিগেমি মনোগেমি এখন বিয়া কৰা দুখন বিয়া কৰা এই গোটেই বিলাক সিস্টেম সোসাইটিত পৰে কালচাৰ সংস্কৃতি তেওঁলোকৰ ট্ৰেডিশন কি কি কোনে কোনে গাৰো খাসি জয়ন্তিয়া সবে কি কি পিন্ধে কি কি খায় এই গোটেই বিলাক বস্তু আৰু সেই কোৰ প্ৰি হিষ্ট্ৰী হে এপৰ পৰা হে বান্দৰৰ নিচিনা যেটো জীৱ হে তাৰ পৰা আহি কেনেকে মানুহ হলে গোটেইখিনি বস্তু কি কি এজ এই কোৰ চালকোলিথিক এজ নিওলিথিক এজ প্যালিওলিথিকৰ পৰা এই গোটেইখিনি বস্তু এন্থ্ৰোপলজিয়ে ষ্টাডি কৰে ঠিক আছে so it's not only related to history but yes also history okay history পৰা আদি কৰি এতিয়ালৈকে যিমান কারেন্ট সিনাৰিও সব বস্তু এন্থ্ৰোপলজিয়ে ষ্টাডি কৰে মানুহ এজনক অল টোটালি ষ্টাডি কৰে ভেৰি গুড নাই ইয়াতে অলপমান তোমালোকে ভুল কৰিছা এটো কনফিউজড হবাই মই জানো এটো কনফিউজড হবাই এটোৰ কারেক্ট আনসার হৈছে প্লুটোক্ৰেসি আমাক কোৱেশ্চন কি দিয়া আছে wealthy elite মানে মানি মেইনলি মানিৰ কথা দিয়া আছে বা ৰিচ ক্লাছৰ কথা দিয়া আছে এটা এটো এৰিষ্টক্ৰেসিও হোল হয় কিন্তু এৰিষ্টক্ৰেসি আৰু প্লুটোক্ৰেসিক যেতিয়া এনেকুৱাকে দিয়া আছে আৰু ইয়াতে কেৱল মানিৰ কথা কৈছে ধনীৰ কথা কৈছে তেতিয়া কেৱল প্লুটোক্ৰেসি হ'ব এৰিষ্টক্ৰেসি কিয় নহয় মই কৈ আছো এৰিষ্টক্ৰেসি এই কাৰণে নহয় কাৰণ এৰিষ্টক্ৰেসি হৈছে প্ৰিভিলেজড বা নোবেল ক্লাছ যেনেকে ৰজা ৰাণী ইহতৰ আকৌ পুতেকে ৰজা হ'ব ৰাইট পুতেক যে ৰজা হ'ব পুতেকৰ তাত টকা পইচা থাকক নাথাকক কিন্তু পুতেকে ৰজা হ'ব কিয় বিকজ অফ বাৰ্থ সেই জন্মগত যেটো অধিকাৰ পালে দ্যাট ইজ প্ৰিভিলেজ বা নোবেল ক্লাছ সম্ভ্ৰান্ত ঘৰৰ বুলে অমুকৰ জিয়েকে এতিয়া অমুক বিজনেস কৰিব বিজনেসটো টেক ওভাৰ কৰিব এনেকুৱা ধৰণৰ বুজি পাইছো সো তেনেকুৱা চৰকাৰখনক এৰিষ্টক্ৰেসি বুলি কোৱা হয় য'ত প্ৰিভিলেজ থাকে বা নোবেল ক্লাছৰ কাৰণে হয় কিন্তু প্লুটোক্ৰেসি ইজ অল এবাউট ওয়েলথ সম্পত্তি টকা পইচা প্লুটো মনত ৰাখিব এটো ঠিক আছে এটো মনত ৰাখিব সকলোৱে তাৰপিছত ব্যুৰোক্ৰেসি মানে কি প্ৰশাসন এটোটো সকলোৱে জানা সিস্টেম অফ গভৰ্নমেন্ট ৰান বাই ষ্টেট অফিচিয়েলস এণ্ড ডিপাৰ্টমেন্টস ৰাদাৰ দেন ইলেক্টেড ৰিপ্ৰেজেন্টেটিভস অটোক্ৰেসি মানে হৈছে একনায়কতাবাদ ৰাইট a government in which one person has absolute power কেৱল এজন মানুহৰ তাত গোটেই পাৱাৰ খিনি থাকে আৰু সেই পাৱাৰটো ডিসেন্ট্ৰেলাইজ নহয় তাৰ মানে ঠিক আছে হেতুক অটোক্ৰেসি বুলি কোৱা হয় নেক্সট কোৱেশ্চন a religious song that Christians sing together in churchত এটা ধাৰ্মিক গান বা প্ৰাৰ্থনা গীত এটা গোটেইবিলাক খ্ৰীষ্টিয়ানে একেলগে গায় খ্ৰীষ্টিয়ান মানুহসকলে একেলগে গায় সেই গানটো কি বুলি কোৱা হয় সেই প্ৰাৰ্থনাটো কি বুলি কোৱা হয় বাৰু chorus assembly hymn biblical what will be the correct answer come on this is very easy tatvagya which language is this language is Assamese that I'm speaking right now okay and what about you where are you from kahan se ho aap tatvagya Very good. Everybody is giving correct answer. Very nice. Madhuri, Dilip, Femina, you are going to give another answer? Very nice. Very nice. The correct answer for this question is chorus. Eto সকলোৱে জানো হয় না chorus মানে কি খ্ৰীষ্টিয়ান সকলে যেটো চাৰ্চত একেলগে গান গায় প্ৰাৰ্থনা গীত হয় হেতু হৈছে chorus assembly মানে কি হয় hymn মানে কি হয় biblical মানে কি হয় let's see
এটা assembly মানে হৈছে a gathering, a chorus মানে হৈছে group of singers performing together often in a play or musical piece. It's not only about Christian singing. আমি যেনেকে গোটেই এটা এখন কিবা এখন পাতিছো ধৰি লওক, পাতি পেলাই আমি সেই সভাখনত প্ৰথমতে কিহেৰে আৰম্ভ কৰিছো? chorus. So that is also a chorus. It's basically originally from the Christians, but এটো সকলোতে মানে এটা প্ৰচলিত হৈ গৈছে chorus, okay? এটা assembly মানে কি? A gathering of people. সকলো মানুহে একেলগে এখন সভা, হেতুকে কোৱা হয় assembly for discussion বা meeting like তেনেকুৱা ধৰণৰ. hymn মানে কি? hymn মানে হৈছে প্ৰাৰ্থনা গীত, ভক্তিমূলক গীত যে আমি গাও, right? A religious song or poem of praise to God. এই যে প্ৰাৰ্থনা কৰো, তুমি চিত বিতি মূৰ, হয় না নহয়? তজু নামে নাৰায়ণ, এইবিলাক কি হয়? ভগৱানক প্ৰশংসা কৰি ভগৱানৰ প্ৰতি এটা ৰেসপেক্ট শ্ৰদ্ধা দেখুৱাই আমি কি কৰো? হেতু প্ৰাৰ্থনা কৰো। সো হেতু কোৱা হয় hymn. biblical মানে কি? which is related to bible, right? বাইবেলৰ লগত জড়িত হে। গতিকে ইয়াতে কাৰেক্ট আনসাৰটো হৈ যাব আমাৰ chorus. done? next question লৈ যাও, a book or paper written in one's own handwriting. নিজৰ হাতৰ আখৰেৰে লিখা এখন কিতাপক কি বুলি কোৱা হয়? কি বুলি কোৱা হয়? নিজৰ হাতৰ আখৰেৰে লিখা। you are from Andhra Pradesh, Dilip. You are from Andhra Pradesh. Okay, thank you so much for watching the video. इतने दूर से आप देख रहे हो। तत्वज्ञ आप यूपी से हो। Okay. कौन से एग्जाम की तैयारी कर रहे हो आप लोग? एसएससी, सीजीएल वगैरह वगैरह, कौन से एग्जाम के लिए आप प्रिपेयर कर रहे हो? मेरा साउंड छोड़ दो आप लोग बस पढ़ाई पे ध्यान दो। मैं तो बंगाली भी साउंड कर सकती हूँ, हिंदी भी साउंड कर सकती हूँ, एसएमएस भी साउंड कर सकती हूँ और थोड़ा फॉरेनर भी साउंड कर सकती हूँ। मेरा साउंड को छोड़ो आप लोग बस पढ़ाई पे ध्यान दो, ठीक है? What will be the correct answer? Very good. নিজৰ হাতৰ আখৰেৰে লিখা যিখন কিতাপ হেখনক manuscript বুলি কোৱা হয়। manuscript, transcript, edition আৰু gazette কি হয় ইয়াতে চাই লোৱা। transcript মানে হৈছে এই যে ইন্টাৰভিউ বা স্পিচৰ কাৰণে যিখন প্ৰিন্টেড পেপাৰ ৰেডি কৰা হয়, প্ৰিন্টেড স্পিচ, হেখনক কোৱা হয় ট্ৰান্সক্ৰিপ্ট, ঠিক আছে? ৰিটেন, ৰাইট, লিখা হয় নাইবা প্ৰিন্টেড হয়। এডিশন মানে হৈছে কিবা এখন নিউজ পেপাৰ বা মেগাজিনৰ এখন নতুন ভাৰ্সন, ওকে, নতুন ৰিলিজ, ওকে? যেনেকে মই ধৰি লওক এখন কিতাপ লিখিছো, কিতাপখন এবাৰ বিক্ৰী হল, এটা এডিশন 1000খন বুক বোলে বিক্ৰী হল বোলে, ঠিক আছে? তাৰপিছত মই যেটো আকৌ কিতাপখনত কিবা এটা এডিটিং কৰি আকৌ নতুনকে আকৌ কিতাপখন পাবলিশ কৰাম, সেইখন হৈছে নতুন এডিশন, ওকে? নেক্সট হৈছে গেজেট মানে অফিচিয়েল নিউজ পেপাৰ বা জাৰ্নেল যিখনে গভৰ্ণমেন্ট নোটিস বা লিগেল ইনফৰমেশন বিলাক পাবলিশ কৰে, ওকে? দ্যাট ইজ গেজেট। Next question, one who runs away from law. যি মানুহে নিয়ম কানুনৰ পৰা পলাই, লৰ পৰা, আইনৰ পৰা যিয়ে পলাই ফুৰে, তেও কি বুলি কোৱা হয়? fatalist, convict, fugitive, lunatic. What will be the correct answer? Thank you Dilip. Okay. एसएससी सीजीएल के लिए आप लोग प्रिपेयर कर रहे हो, ओके, वेरी गुड, ऑल द बेस्ट। और ये क्लासेस आप लोग देखते रहना, जितना हो सके क्लासेस को शेयर कर देना ताकि लोग भी देखे इस क्लास को और सब लोग आ जाए इस क्लास में अगर आपको क्लास अच्छा लगा हो तो, ओके? और स्मार्ट प्रेप्स में आप लोग क्लास देखना मत भूलना, नोटिफिकेशन ऑन करके रखना ताकि जब भी हम क्लास लेने आए आप लोग यहाँ पे अटेंड कर सको अच्छे से, ठीक है? वेरी गुड, वेरी नाइस। बहुते दी আছে, नो এইটো বস্তু নহয়। runs away from law মানে লৰ পৰা পলাই ফুৰিব খোজা মানে এটো নহয় যে কিবা এটা ভুল কৰিছে বাট ভুলটো কৰি পলাই আছে, হেতু নহয়, ঠিক আছে? সো দ্যাট ইজ কি হ'ব? দ্যাট ইজ ফিউজিটিভ, মনত ৰাখিব, ফিউজিটিভ, কনভিক্ট নহয়, ফ্যাটালিস্ট নহয়, লুনেটিক নহয়। কি ডিফাৰেন্স আছে মই কৈ আছো। এইটো ফ্যাটালিস্ট মানে হৈছে যিয়ে কেৱল এটো বিশ্বাস কৰে जिसको केवल ये लगता है कि बस जो है फेट में ही है, जो डेस्टिनी में लिखा है वही होगा, जो भाग्य में है वही होगा। যাৰ এনেকুৱা লাগে যে that cannot be changed, মানে এটো চেঞ্জ কৰিব নোৱাৰি, whatever is there in the fate it will happen, right? Convict মানে কোন? a person found guilty, যাক অলৰেডি যাক দোষী বুলি প্ৰমাণিত হৈ গৈছে যিজন মানুহ, of a crime and sentenced to punishment, আৰু যাক অলৰেডি পানিশমেন্ট দিয়া হৈছে, শাস্তি দিয়া হৈছে। fugitive মানে হৈছে a person who is running away from the law or captivity, ক্যাপটিভিটিৰ পৰা দৌৰি থকা, নিয়ম কানুনৰ পৰা দৌৰি থকা। এতিয়া কনভিক্ট মানে এনেকুৱা নহয়, কনভিক্ট মানে হি যে পলাই থাকে
হেতু আমি ভাবি লৈছো কোনেনো আৰু জেলত যাব খুজিব ৰাইট হেতু আমি ভাবি লৈছো যে ই আইনৰ পৰা পলাব খুজিব বুলি ভাবি লৈছো বাট হেতু নহয় একচুয়ালি যিজন মানুহ পলাই থাকে সেইজনক ফিউজিটিভ বুলি কোৱা হয় যে মই যদি আইনৰ আগত যাও মোক ধৰি ল'ব তাৰ মানে এনেকুৱা ধৰণৰ সো সেইজনক ফিউজিটিভ আৰু লিউনেটিক মানে হৈছে আ পাৰসন হু ইজ মেন্টালি ইল অৰ বিহেভছ ইন আ ওয়াইল্ডলি ফুলিশ অৰ ইৰেশনাল ৱে মানে অলপ পাগল টাইপ তেওঁ কোৱা হয় লিউনেটিক I'm not preparing. I'm a content developer for edutech firms. Okay. Boria. Boria. Very good. Well done. Next question sao a short story with a moral lesson. As আমি সুটি সুটি গল্প বিলাক পঢ়ো নীতি শিক্ষাৰ লগত জড়িত হে সুটি গল্প বিলাকক কি বুলি কোৱা হয় সুটি গল্প বিলাকক কোৱা হয় প্যাৰেবল বুলি মনত ৰাখিব প্যাৰেবল शॉर्ट स्टोरी जिसके साथ एक थोड़ा सा लेसन आता है जहां पे हम कुछ सीख सकते हैं तो उसको बोला जाता है वी कॉल इट पैरेबल ओके नोवेल नहीं है ये एपिक नहीं है क्रॉनिकल नहीं है ये सारे के सारे क्या है नोवेल का मतलब होता है जहां पे फिक्शनल स्टोरी होती है बहुत लंबा सा ओके जाक आमी उपन्यास बुली कও एपिक माने की एपिक माने होइसे इतना लंबा मतलब महाभारत जैसा रामायण जैसा राइट जिखनक आमी की बुली कও महाकाव्य बुली कও महाकाव्य आरो क्रॉनिकल माने की इतिहासर লগত জড়িত आरो एपिक टू আগৰ দিনৰ হিৰোইক ডিডছৰ কথা কয় क्रॉनिकल माने की क्रॉनिकल्स माने होइसे বুৰঞ্জী ইতিহাস ইতিহাসৰ কথা যত ৰেকৰ্ড আছে ৰিটেন ৰেকৰ্ড যত আছে হেতু হৈছে क्रॉनिकल ओके বুজি পাইছো এইকেটা হৈছে তাৰ অৰ্থ ডান বুজি পালো কেতিয়া কি হৈছিল হেবিলাক ক্ৰনিকলত লিখা থাকে মানে এই কোনখন যুদ্ধ কেতিয়া হৈছিল হেবিলাক ওয়ান হু বিলিভস ইন দ্য এবসেন্স অফ গভর্নমেন্ট অর অথৰিটি এবসেন্স অফ গভর্নমেন্ট যে সৰকাৰ নাথাকিলেই ভাল সৰকাৰ নাথাকাকেই বুলে চলি যাব পাৰে তেনেকুৱা কনসেপ্টত যিজন মানুহে বিশ্বাস কৰে তেও কি বুলি কোৱা হয় এটা এবসেন্স অফ গভর্নমেন্টক আমি কি বুলি কও বাৰু এবসেন্স অফ গভর্নমেন্টক আমি কও এনাৰ্কি বুলি আৰু যিজন মানুহে এই বস্তুটোৰ ওপৰত বিশ্বাস কৰে তেওক আমি কি বুলি কম এনাৰ্কিষ্ট বুলি নকম নে right anarchist বুলি নকম নে গটিকে this is the correct answer yes anarchist is the correct answer dictator নহয় nihilist নহয় federalist নহয় এটা dictator nihilist আৰু federalist কোন হয় আমি চাও dictator মানে কেৱল নিজেই ৰুল কৰে কোনো ধৰণৰ ডেমোক্ৰেটিক প্ৰসেস নাই উইদাউট ডেমোক্ৰেটিক প্ৰসেস কোনো ধৰণৰ গণতান্ত্ৰিক অধিকাৰ মানুহক নিদিয়ে তই কি কৈছা মোৰ কোনো আহে না যায় তই কি কৈছা মোৰ কোনো আহে না যায় মই নিজৰ জিতু হয় হেতুৱে কৰিম জাস্ট লাইক হিটলাৰ ৰাইট হিটলাৰৰ ৰুল যেতিয়া হৈছিল ডিক্টেটৰশিপ হৈছিল সো দ্যাট ইজ হোৱাট এ ডিক্টেটৰ ইজ নেক্সট নিহিলিষ্ট নিহিলিষ্ট মানে কি আ পাৰসন হু বিলিভস লাইফ ইজ মিনিংলেস নিহিলিষ্ট মানে তেনেকুৱা এজন মানুহ যিয়ে ভাবে এ জীৱনত क्या रखा है लाइफ में राइट जो भी करना है करो एंड हु इज अवे हु इज लाइक हु एवॉइड्स रिलीजियस प्रैक्टिसेस जार कोनो रिलीजियनर लगत कोनो धर्मर लगत कोनो लेनदेनै নাই আৰু লগতে মরাল প্রিন্সিপলস নীতি শিক্ষাৰ লগত নৈতিকতাৰ লগত কোনো মানে হেই নাই ৰিলেশন নাই সম্পৰ্ক নাই যি ইচ্ছা তাকে কৰি থাকে তো তেও কোৱা হয় নিহিলিষ্ট যাৰ বাবে লাইফটো কি মিনিংলেস বুজি পালো এনাৰ্কিষ্ট মানে আমি গমেই পালো যিয়ে সৰকাৰ নহলেই ভাল পায় কোন ধৰণৰ নিয়ম কানুন নহলে ভাল পায় আৰু ফেডাৰেলিষ্ট মানে হৈছে যিয়ে সাপোৰ্ট কৰে কি সাপোৰ্ট কৰে এনেকুৱা এটা সিস্টেম যত পাৱাৰ বিলাক ডিসেন্ট্ৰেলাইজ হয় বুজি পাইছো where power is divided centralized নহয় এটা জায়গাতে যাতে পাৱাৰ নাথাকে সেন্টাৰ আৰু ষ্টেটৰ মাজত বা ৰিজনাল ষ্টেটছৰ মাজত কি হয় যাতে পাৱাৰটো ডিভাইড হয় হেতু বস্তুত যোনে বিশ্বাস কৰে যে এটো ঠিকে আছে তেও কোৱা হয় ফেডাৰেলিষ্ট বুজি পালো Next how one who takes care of a museum যিয়ে মিউজিয়ামৰ খিয়াল ৰাখে মিউজিয়ামটোৰ দেখৰেখ কৰে তেও কি বুলি কোৱা হয় তেও কোৱা হয় কিউৰেটৰ বুলি কিউৰেটৰ যিয়ে মিউজিয়ামৰ ধ্যান ৰাখে তেওক আমি কিউৰেটৰ বুলি কও ঠিক আছে ভেৰি গুড কৃষ্ণা তেওক আমি কিউৰেটৰ বুলি কও ওয়ার্ডেন বুলি কিয় নকও কালেক্টৰ বুলি কিয় নকও আৰ্কিভিষ্ট বুলি কিয় নকও লেটস সি Archivist to warden mane hoise a person in charge of the supervision and safety of a place like prison, hostel or park. Jeneke hostel or warden kiba eta jegar mane supervise korake thake ejon manu thik ase safety er babe supervision and safety er babe teo koa hoy warden. Collector mane jiye collect kore joma kore jeneke tax collect kore stamps collect kore art collect kore ebilak teo collector buli koa hoy joma kore jiye. Curator মানে আমি গম পালো মিউজিয়াম অর্গানাইজ কৰা বা গ্যালারি কালেকশনত যিয়ে অর্গানাইজ কৰে তেও কোৱা হয় কিউৰেটৰ আৰ্চিভিষ্ট মানে হৈছে যিয়ে
প্ৰিজাৰ্ভ কৰে, ৰাখে, অৰ্গেনাইজ কৰে আৰু মেনেজ কৰে হিষ্টৰিকেল ডকুমেণ্টছ এণ্ড ৰেকৰ্ডছ। আগৰ দিনৰ যিবিলাক ডকুমেণ্টছ ৰেকৰ্ডছ সেইবিলাক ভালকে থৈ দিয়ে, তেওঁক কোৱা হয় আৰ্চিভিষ্ট। অ'কে, আৰু কিউৰেটৰ মানে হৈছে স্পেচিয়েলি ফৰ মিউজিয়াম। ডান? নেক্সট, আ লিষ্ট অফ বুকছ এভেইলেবল ইন এ লাইব্ৰেৰী। লাইব্ৰেৰীত এটা কিতাপৰ এটা লিষ্ট যিটো এভেইলেবল থাকে সেইটো কি বুলি কোৱা হয়? বিব্লিঅ'ফাইল, কেটেলগ, মনুস্ক্ৰিপ্ট নে এনচাইক্লপিডিয়া? মনুস্ক্ৰিপ্টটো নহয়, মনুস্ক্ৰিপ্টটো হাতে লিখা নিজৰ এখন কিতাপকহে কোৱা হয়, গতিকে এইটোতো নহয় বাৰু, আমি গম পালো। বিব্লিঅ'ফাইল নে কেটেলগ নে এনচাইক্লপিডিয়া, কোনটো হ'ব ইয়াৰ কাৰেক্ট আনসাৰ? ইয়াৰ কাৰেক্ট আনসাৰ হৈ যাব কেটেলগ। কিতাপৰ লিষ্ট এটা যিটো লাইব্ৰেৰীত থোৱা হৈছে সেইটো কি বুলি কোৱা হয়? কেটেলগ বুলি কোৱা হয়। বাকী কেইটা কি বুলি কোৱা হয়? বাকী কেইটা কিনো চাওঁ। বিব্লিঅ'ফাইল মানে হৈছে এজন মানুহ যিয়ে লাভছ অৰ কালেক্টছ বুকছ, কিতাপ কালেক্ট কৰি আৰু কিতাপ পঢ়ি খুব ভাল পায়, তেওঁক কোৱা হয় বিব্লিঅ'ফাইল। কেটেলগ মানে আমি গম পালো চিষ্টেমেটিক লিষ্ট অফ আইটেমছ বা প্ৰডাক্টছ বা বুকছ, ঠিক আছে। মনুস্ক্ৰিপ্ট মানে হৈছে হেণ্ড ৰিটেনৰ টাইপ, সেইটোতো আমি গমেই পালো আগতে। এনচাইক্লপিডিয়া মানে হৈছে আ বুক অৰ সেট অফ বুকছ কণ্টেইনিং ডিটেইলড ইনফৰমেশ্যন অন মেনি ছাবজেক্টছ। বিভিন্ন ছাবজেক্টৰ ডিটেইল ষ্টাডি য'ত থাকে সেইখন হৈছে এনচাইক্লপিডিয়া, ইউজুৱেলি এৰেঞ্জ এলফাবেটিকেলি, আৰু পাৰ্টিকুলাৰলি এলফাবেটিকেলি এৰেঞ্জড হৈ থাকে। ঠিক আছে, বুজি পালো? ABCD এনেকে এৰেঞ্জ হৈ থাকে। All right, everybody. So with this, we come to the end of today's session. How was the session? এবাৰ মোক kindly comment sectionত জনাব, আৰু যদি ক্লাছটো ভাল লাগিছে তেতিয়াহ'লে তলত comment sectionত after this class comment কৰি জনাবলৈ নিশ্চয়কৈ নাপাহৰিব। ঠিক আছে, তলত PDF আপোনালোকক দি দিয়া যাব। কেনেকুৱা পালে ক্লাছটো? was it helpful? কেনেকুৱা লাগিলে মোক একবাৰ জনাওক, তাৰপিছত আমি disperse হৈ যাম। ঠিক আছে, আমি বিদায় ল'ম। তাৰপিছত কওক কেনেকুৱা লাগিলে? How was the class? How was the class? আৰু এই যিখিনি ওৱান ৱৰ্ড সাবস্টিটিউশনছ আনিছো এইবিলাক সকলো এক্সামৰ বাবে বহুত ইম্পৰ্টেণ্ট হয়। বহুত কেইটা শব্দ আমি একেলগতে শিকিলো। পিডিএফটো আপোনালোকে পাই যাব, খালি কপি লওক, পেন লওক আৰু কপিত লিখি লিখি যাওক। ঠিক আছে, हिंदी में पढ़ा लेती तो हम भी पढ़ लेते। अभी कोई बंगाली आएगा, बंगाली आके बोलेगा बंगाली में पढ़ाती तो हम भी पढ़ लेते, और फिर कोई तेलुगु आएगा, तेलुगु में पढ़ाती तो हम भी पढ़ लेते, इस तरीके से बोलेगा। फिर कोई फॉरेनर आएगा, फॉरेनर आके बोलेगा इंग्लिश में पढ़ाती तो हम भी पढ़ लेते। अब मैं एक सेशन में हर एक भाषा में बोलूं तो ये सेशन क्या 6 घंटा 7 घंटा लंबा नहीं हो जाएगा? कुछ भी बोलते हो। अगर आपको समझ में ही नहीं आया था तो आप निखिल क्या कर रहे थे? अभी थोड़ी देर पहले आप क्या कर रहे थे? कहाँ थे आप बोल तो सकते थे ना कि मैम थोड़ा सा आप हिंदी में भी समझा दो। ठीक है, आप बोल तो सकते थे अब, लेकिन आपने बोला तो नहीं। अब क्लास के लास्ट में आए हो, आके बोल रहे हो कि अगर इसमें समझा लेती तो हम भी समझ लेते। ये कौन सा तरीका हुआ? राइट? सो नाइस सेशन इट वाज। थैंक यू कृष्णा। हिंदी नेशनल लैंग्वेज है, ये हमें पता है, ये आपको मुझे सिखाने की कोई जरूरत नहीं है। ठीक है, हिंदी नेशनल लैंग्वेज है, ये पता है। लेकिन जो भी ऑडियंस है, मैं अभी असम में हूं, ओके, मैं अभी असम में हूं, मैं असमीज में समझा रही हूं। ठीक है, हर एक एग्जाम के लिए मैं थोड़ा सा कुछ यूज करने की कोशिश कर रही हूँ। पार्टिकुलरली असम से बिलोंग करती हूँ, इसलिए असमीज में पढ़ाया। अगर आप लोगों को चाहिए कि थोड़ा सा मैं हिंदी में भी बोलूँ, इंग्लिश में भी बोलूँ, तो आप लोग मुझे बोलो। ठीक है, यहाँ पे जितने भी लोग पढ़ रहे हैं पढ़ने के लिए आए हैं, ना कि क्रिटिसाइज करने के लिए। कुछ चाहिए तो डिमांड करो, ओके, कुछ चाहिए तो डिमांड करो। इस तरीके से क्रिटिसाइज और इस तरीके से बातें मत किया करो, दैट इज वेरी रूड। ऑलराइट, ये पूरा सेशन हो जाने के बाद आप लोग कुछ भी डिमांड करते हो यार, कुछ भी करते हो, कुछ भी मतलब है। नो दिलीप, ओके, ऑलराइट एवरीबॉडी, थैंक यू सो मच फॉर ऑल द लव, थैंक यू सो मच फॉर द फेथ। আপোনালোকক किमान आगो पर पढ़ाई आहिसु और एटियाओ पढ़ाई आसु, और मैं बहुत पहले से पढ़ाती आ रही हूँ असम के ऑडियंस को। और भी अगर आप लोगों को भी पढ़ना है मुझसे, सिलचर के लोग जो बंगाली है वो लोग भी मुझसे सीख चुके हैं। अगर आपको पढ़ना है इस किसी भी तरीके से, तो आप लोग मेरे लिए भी आसान बनाओ, खुद के लिए भी आसान बनाओ, बस बोल दो एक बार। ठीक है, आप आ जाओ। स्मार्ट प्रेप्स में आप लोगों का एसएससी, सीजीएल और सीएचएसएल, इन सब के सब गवर्नमेंट एग्जाम्स का आप लोगों का कोर्स है। जो नया बैच स्टार्ट होने वाला है वो 11 से होने वाला है। अगर आपको एडमिशन लेना है तो इस नंबर पे कॉल कीजिएगा। ठीक है, तब आपको हिंदी में भी मिल जाएगा, एसएमएस में भी मिल जाएगा। आप आओ यहाँ पे क्लास कर लो। ठीक है,
अब एक क्लास में सब कुछ करना तो पॉसिबल है नहीं, तो अगर आपको चाहिए कुछ तो बोल दो पहले ही, क्लास के पहले ही बोल दो, ठीक है? मुझे कैसे पता चलेगा, राइट? मुझे भी तो पता चलना पड़ेगा ना। आ जाओ निखिल उपाध्याय, आप कहाँ रहते हो? अगर आसाम में रहते हो तो आप गुवाहाटी आ जाओ, गुवाहाटी में आके स्मार्ट प्रेप्स में आप लोग आप एडमिशन ले लो, हम आपके हिसाब से आपके भाषा के अकॉर्डिंग हम पढ़ा देंगे, ठीक है? ऑल राइट, थैंक यू माधुरी, लव दिस क्लास। इकरामुल थैंक यू सो मच, मोफिजुल, दिलीप थैंक यू सो मच। टाइमिंग 11 जुलाई से होगा, टाइमिंग आपका 5 PM होगा। जो रखा है ना जिटू बस्तु आमी राखिसु हेतु 5 बजार टू माने वर्किंग प्रोफेशनल्सर कारणे आमी टाइम टू राखिसु, गतिके आपनालोक आहक, वर्किंग प्रोफेशनल्स के लिए ये टाइम है। तो आप 5 बजे से आप लोग आ सकते हो, 5 बजे से स्लॉट रहेगा 60 बजे तक, ओके? तो आप लोग आ जाओ आराम से, और यहाँ पे हर एक गवर्नमेंट एग्जाम के लिए प्रिपरेशन कराई जाएगी। हम लोग जितना हो सके हमारे से, हम अपने से एफर्ट्स डाल रहे हैं। बस आप लोगों को अगर विश्वास है, आप लोगों को अगर पढ़ना है तो एक बार आ जाओ, एक बार क्लास ले लो, क्लास करके देखो अच्छे से, और बस एग्जाम के लिए पूरा का पूरा प्रिपेयर हो जाओ बस, ठीक है? उत्तराखंड में रहते हो, देखो अब क्या करें, अब क्या करें, राइट? कोई बात नहीं, बहुत सुंदर जगह है। चलो, All right everybody, so মোৰ বহুত ভাল লাগিলে আপোনালোকৰ সৈতে এই ক্লাছটো শ্বেয়াৰ কৰি। সকলো আহিলে আজিৰ সেশনটোত, আৰু মানুহ আহিব বাকি আছে। সো ক্লাছটো যিমান পাৰি লাইক কৰিব, শ্বেয়াৰ কৰক, যিমান পাৰি শ্বেয়াৰ কৰক, আৰু স্মাৰ্ট প্ৰেপছৰ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। নটিফিকেশ্যন অন কৰি ৰাখক, আমি লাইভ ক্লাছ ল'ম, ৰিকৰ্ডেড ক্লাছবিলাকো আপোনালোকক দি থোৱা আছে, কাইণ্ডলি চাব, ঠিক আছে? অল ৰাইট, চ' উইথ দিছ লেটছ ৱাইণ্ড আপ। পুনৰবাৰ লগ পাম আপোনালোক সকলোকে মোৰ নেক্সট লাইভ ছেশ্যনত আৰু নেক্সট ৰিকৰ্ডিঙতো, আৰু তেতিয়ালৈকে সকলো ভালে থাকক, কুশলে থাকক, বাই বাই।